গ্রাহকৰ বিপুল সহাৰিৰ পাছত বন্ধনৰ এবাৰ শৈক্ষিক বিপ্লৱ দৰিদ্ৰ পৰিয়ালৰ লাখ লাখ ছাত্ৰ-ছাত্ৰীক লৈ বিশেষ পৰিকল্পনা দেশৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লাখ লাখ লোকৰ মাজত বেংকিঙৰ জৰিয়তে জনপ্ৰিয়তা অৰ্জন কৰা বন্ধন বেংকৰ এবাৰ অভিলাষী পদক্ষেপ রাজ্যের দশখন জেলাত 370টা শিক্ষাকেন্দ্র স্থাপন করে শিক্ষার পোহরে বাদ দেখার পরিকল্পনা বন্ধনের এই দৃশ্য নলবাৰী জেলার বরক্ষেত্রী অঞ্চলের বরক্ষেত্রী অঞ্চলতো এইদরে বন্ধনে গড়ে তুলিছে শৈক্ষিক বিপ্লব বন্ধনের মুকালম শাখায় মুকালম শিক্ষাখণ্ডর 25খনকৈ গাঁত বিদ্যালয় স্থাপন করে অঞ্চলটির দরিদ্র পরিয়ালের শিশুসলক প্রদান করে আছে শিক্ষা গাঁওখনৰ নাম হ'ল আহতা বাকৰিকুচি আমাৰ স্কুলখনৰ নাম বন্ধন শিক্ষা কেন্দ্ৰ আহতা বাকৰিকুচি আমাৰ ইয়াতে ল'ৰা ছোৱালী 30 আছে আৰু আমাৰ ইয়াতে শিক্ষা দিয়া হয় 3টা বিষয়ৰ ইংৰাজী অংকুৰণ আৰু গণিত ইয়াৰ বাহিৰে আমাৰ নাচ গান খেল ধেমালি এই কৰা হয় কেজি ক্লাছৰ পৰা আৰম্ভ হয় আমাৰ স্কুলটো আৰু তৃতীয়মান পাছ কৰি কিনে আমি আৰু বেলেগ স্কুলত দিম আমাৰ তাৰমানে বছৰত এটা ক্লাছে হয় তাৰমানে কেজিত পঢ়ি থকাবিলাকে আৰু প্ৰথম মানত যায় সেনে এইটো ছাৰ 2014ত স্থাপিত হৈছিল স্কুলটো মই 2017 চনৰ পৰা কৰি আছোঁ অঁ আমাৰ এই স্কুলখন তাৰমানে আমাৰ যিবিলাক দুখীয়া ল'ৰা ছোৱালী সেই দুখীয়া ল'ৰা ছোৱালীক কোনো ধৰণৰ তাৰমানে প্ৰাইভেট স্কুলত দিব পৰা শক্তি নাই সেই ল'ৰা ছোৱালীবিলাকক আমাৰ ইয়াতে দিয়ে আমাৰ অঞ্চলৰ ল'ৰা ছোৱালীকেইটাই দিয়ে কেৱল ইমানেই নহয় বিদ্যালয়ৰ প্ৰতিগৰাকী শিক্ষাৰ্থীলৈ বিনামূলীয়া কিতাপ বহীকে আদি কৰি ভিন্ন ধৰণৰ যাৱতীয় সা সৰঞ্জামো বিনামূলীয়াকৈ যোগান ধৰি আহিছে আৰু বন্ধনৰ এই পদক্ষেপক এতিয়া ভিন্ন প্ৰান্তৰ বহু লোকে প্ৰশংসাৰে উপচাই পেলাইছে মুকালমুৱাৰ পৰা জয়ন্ত ডেকাৰ ৰিপৰ্ট ডাইৰেক্ট